Hello students, ekhon je class 9 annual exam or Hindi MIL subject or question paper Morigaon district or ekhon important question paper hoy tumi ji district or nahoy kyo ei paper khon size hoya to tumar babe khubei important karon tumar 2024 ot prothom annual exam Morigaon district e hoise aru baki bilak district oru yar pura common aha bahut chance ase prothom ami ei Hindi elective subject paper khon enebar size am aru tar pisot yar grammar khinir solution moi video tur khekot di dim tar pora tumar loge milai lobo pariba তো সাইজ ওয়াই পেপার খন সলিউশন খিনি পিছফালে থাকিব গ্রামারৰ আৰু ইয়া যদি টেক্সৰ কোৱেশ্চন কিবা বুজি নোপোৱা তেনেহলে মোক কমেন্টত খুদিবা মই তোমাক হেল্প কৰিব ট্রাই কৰিম এখনে আছে কোয়েশ্চন পেপারখন হিন্দি এমআইএল সাবজেক্টৰ তাৰপিছত ইয়াৰ সলিউশন খিনি হৈছে এখিনি এখিনি আমাক এজন ষ্টুডেন্ট এজনে দিছে ইয়াত ভুল হ'ব পাৰে তোমালোকে যদি ইয়াত ভুল দেখা পোৱা তেনেহলে মোক কমেন্টত জনাই দিবা ইয়াৰ সলিউশন খিনি দেখা থকা হ'ব ইতিয়া যেতিয়া ক খ তাৰপিছত গ হেনেকে একদম লাষ্টলৈ দেখুৱা হ'ব তোমালোকে যদি কিবা নাজানা ইয়াৰ পৰা চাই ল'ব পাৰিবা ইমান আছিলে আজি ভিডিওটোত যদি ভিডিওটো হেল্পফুল পাইছা তেনেহলে লাইক কৰিবা আৰু নিজৰ ফ্ৰেণ্ডছবিলাকৰ মাজত যিমান পাৰা ভিডিওটো শ্বেয়াৰ কৰি দিয়া যাৰ যাৰ হিন্দী এমআইএল আছে আৰু যদি চেনেলত নতুন কৈ আহিছা তেনেহলে ছাবস্ক্রাইব কৰিবা